ফেভৰেট সালাডৰ ভিতৰত এইটো এটা মগু দালি বনাইছো গুড মৰ্নিং এভৰিৱান আশা কৰোঁ সকলো ভালে আছে কালি ব্লগটো আৰু কমপ্লিট কৰা নহ'ল কাৰণ হাজবেণ্ড আহোঁতে 11টা বাজিলে আমি ভাত খাই মেলি আজৰি হওঁতে আকৌ 12টা বাজিলে তেতিয়া আৰু মন নাযায় নহয়নে বাৰু সেইকাৰণে আজি আকৌ ৰাতিপুৱা খাই বৈ মই কামত বহিছোঁ তো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ মোৰ ভিডিঅ' চোৱা সকলোতো জানে মই হেণ্ড এম্ব্ৰইডাৰী কাপোৰ কৰোঁ আৰু মোৰ ইনষ্টা পেজটো হৈছে টি ৰশ্মি ফেঞ্চি ৱৰ্ক বুলি তো মই এতিয়া এযোৰ কাপোৰ কৰি আছোঁ এতিয়া বাজিছে 1:30 তো মই লৰালৰিকৈ ভাতকেইটা বনাই লওঁ নাৰায়ণপুৰৰ পৰা যে আনিছিলোঁ কলডিলটো আজি বনাই ল'ম কলডিল তেনেকৈ থুপথুপীয়াকেই ভাল পাওঁ দালিৰ সৈতে মোৰতো এইটো ৰেচিপিটো আগৰ ভ্লগত দিয়া আছে চাব পাৰিব যে ৰাতি দালিয়া বনাবৰ কাৰণে মগু দালি তিয়াই থৈছিলোঁ তাৰে হাজবেণ্ডে ৰাতিপুৱা তৰকাৰী বনালে তো তাৰ সৰহ হৈছিলে দালিয়াৰ কাৰণে যে দালিটো সৰহকৈ লাগে কাৰণে মই সৰহকৈ তিয়াই থৈছিলোঁ কিন্তু ৰাতিপুৱা এতিয়া বহুত বেছি হৈ গ'ল সেইকাৰণে মই ভাবিছোঁ দুপৰীয়ালৈও চলি যাব আৰু কলডিলৰ সৈতে থুপথুপীয়া ভাজি বনাম এতিয়া মই কলডিলটো কাটি লওঁ মই এই পাৰ্টটো এনেকৈ আগটো কৰি এনেকৈ অলপ এনেকৈ কাটি লওঁ কাটি লৈ পেলাই শ্বপিং বৰ্ডত মিহি মিহিকৈ কাটি দিম মই কলডিলখিনি কাটি ল'লোঁ এতিয়া মই প্ৰেছাৰ কুকাৰত অলপ দালি দি হুইচেল মাৰি ল'ম ইয়াত এটা মই আলু দিম বাৰু মই গোটেইটোৱে কাটি ল'লোঁ কাৰণ থৈ দিলে ক'লা পৰি যায় শুকাই যাব তো আজি খোৱা চব্জিখিনি আকৌ কাইলৈ খাবলৈ মন নাযায় সেইকাৰণে মই একেবাৰতে সৰুকৈ এটা আলু দিছোঁ মই ইয়াত ফুলি গ'লেহে মই ভাল পাওঁ মানে গোটা গোটা হৈ থাকিলে মোৰ ভাল নালাগে সেইকাৰণে মই ৰাতিপুৱাই তিয়াই থৈ দিম কুকাৰত মই কলডিলখিনি দি ল'লোঁ তাৰপিছত মচুৰ দালিখিনি ইয়াতে দি দিম এতিয়া মই অকণমান নিমখ দি দিম সোৱাদ অনুসৰি আৰু ইয়াত মই অকণমান পানী দিছোঁ এইটো বাতি জোখত এবাতি পানী দিছোঁ এইখিনি মই 3টা হুইচেল মৰাই ল'ম যোনে যোনে মোৰ ভিডিঅ' চাই তো তেখেতসকলে জানেই মই প্ৰায় বস্তু বইল কৰিয়ে বনাওঁ কাৰণ তেতিয়া কম তেলতে খানা বনাব পাৰি আৰু মই যিমান পাৰোঁ কম তেলত খানা বনাবলৈ ট্ৰাই কৰোঁ আপোনালোকেও এনেকৈ বনাবচোন তেতিয়া বহুত কম তেলতে খানা বনাই খাব পাৰিব আৰু তেলটোতো বহুত অপকাৰী হয় হাৰ্টৰ কাৰণে তো ট্ৰাই কৰিব কেতিয়াবা খোৱাটো বাৰু বা আনৰ ঘৰত হ'লেতো খাব লাগিবই নিজে যেতিয়া বনায় তেতিয়া কম তেলতে খানা বনাবলৈ ট্ৰাই কৰিব নিজৰ ঘৰতে হেল্ডি খানা খাব ইয়াত লৈছোঁ মই 2টা পিঁয়াজ এটা বিলাহী নহৰু 4 ফুটা এডোখৰ আদা আৰু 2টা জলকীয়া আটাইখিনি মই এতিয়া এইখিনি কলডিলৰ থুপথুপীয়া ভাজিত জালুকটো মেইন হয় তো জালুকটো দিবলৈ নাপাহৰিব আদা নহৰু আৰু জলকীয়াখিনি খুন্দি ল'লোঁ ইয়াতে মই জালুকখিনি দি এয়া ভালকৈ থেতেলিয়াই পেলাই গুড়া কৰি ল'ম মই একেবাৰে নাম মাত্ৰ তেল দিছোঁ তাতে 5 ফোৰণ দি দিছোঁ এতিয়া মই ফ্লেমত এইখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম মই কলডিলখিনি 3টা হুইচেল মৰাই পেলাই সিজাই ল'লোঁ ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ ইয়াত মই এটা বিলাহী দিছোঁ আৰু এইখিনিও অকণমান নিমখ দি ভাজি ল'লোঁ নহৰু আদা জলকীয়াৰ পেষ্টটোত মই অকণমান পানী দি এতিয়া চব্জিখিনি ভাজি থকা পেষ্টটো দি দিম অকণমান হালধি দিছোঁ সেইখিনি ভালকৈ শুকুৱাই যোৱালৈকে ভাজি দিওঁ কি আজি চাৰে মোক লং দিছে
लौंग क्या? मैं बोले आपका गला ठीक नहीं हुआ है बोली बोला गला मतलब से रात को प्रॉब्लम होता है किच होता है ड्राई कॉफ जैसा लौंग खाओ और गर्म पानी साथ में कैरी करो मैं गर्म पानी कैरी करता हूँ ना ये लौंग কেইটামান দিছে দুটা তিনিটামান খালোঁ দুটা এটা আছে মইতো আপোনাক কৈছোঁ যে পানী বটল লৈ যাব এই লং খাই আছে চাই আছে চালাডত আছে তিয়ঁহ গাজৰ পিঁয়াজ স্প্ৰাউট আৰু বুট অকলে অকলে সন্ধিয়াৰ ব্লেক কফি কাপ খাই ল'লোঁ আৰু খাই পেলাই মই আকৌ কামত বহিম কাপোৰৰ বাজিছে 9টা মই এতিয়া খানাটো যোগাৰ কৰি লওঁ হাজবেণ্ডৰ এতিয়ালৈকে হাজবেণ্ড অহাই নাই এইকেইদিন চেলেৰি কামত বহুত দেৰি হৈ আছে সেইকাৰণে মই এতিয়া খানাটো 9টা বজাত দেৰিকৈ বনাইছোঁ নহ'লে ঠাণ্ডা হৈ গ'লে ভাল নালাগিছে দিনৰে কলডিলৰ চব্জি আছেই খাই শেষ কৰিব নোৱাৰিলোঁ নহয় হাজবেণ্ডে কৈ থৈ গৈছে যে ৰুটি বনাবা সেইকাৰণে মই এতিয়া ৰুটি বনাম ৰুটিৰ কাৰণে আটা লৈছোঁ আৰু অকণমান নিমখ লৈছোঁ কোনো ধৰণৰ অইল বা ঘি একো ব্যৱহাৰ নকৰোঁ অকল উতলা পানীৰে এইখিনি আটাখিনি মঠি ল'ম অইল আৰু ৰিফাইন এভইড কৰি চলিব মই এতিয়া গৰম পানীৰে আটাখিনি মঠি লওঁ পানীটো উতলা হ'লে বেছি ভাল উতলা মানে হাত জ্বলাই পেলাব জ্বলোৱাকৈ তেনেকুৱা নল'ব যাতে হাতেৰে চুব পাৰে লাহে লাহে সেই তেনেকুৱা জোখত ল'ব দেই দেখিছেনে পূৰা অলপ পনীৰকৈ মঠি ল'ব পূৰা তেতিয়া পূৰা যিমান পাৰে মাৰিব তেতিয়া কোমল হ'ব মাৰি পানীটো শুকুৱাই দিব ইমানটো কোমলকৈ কৰিছোঁ মোৰ চেণ্ডেল পিন্ধি আছে মই ধৰা পেলালৈ দেখিছেনে মানুহ যিজনে মোৰ মানে চেণ্ডেল পিন্ধি ফালিলে হেণ্ডফোনটো কিনি দিম বুলি কৈছে অতি ঠাণ্ডাই হ'ল কি তেন্তে আমি দিনৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আমাৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ